মাই ডিয়ার ভিউয়ার্স, এয়া সয়াবিন আলু কণীর এটা গ্রেভি বনাব ওলাইছোঁ। মশলা মিডিয়ামে দিম, খুব বেছি নিদিওঁ। এটা কেঁচা পিঁয়াজ তেলত ভাজি ল'ম, পিঁয়াজটো অলপ ব্ৰাউন হোৱাকৈ। তাৰপিছত তাৰ প্ৰথমতে মই এই এগবোৰ ব্ৰাউন কৰি ভাজি ল'ম। তাৰপিছত পিঁয়াজখিনি ব্ৰাউন কৰি ভাজি পিছত গোটেইখিনি মিলাই পেলাই বনাম। চাই থাকিব ভিডিঅ'টো, বেছি লং লেংথি নকৰোঁ ভিডিঅ'টো। থেংক ইউ ফৰ ৱাচিং, প্লিজ লাইক ছাবস্ক্ৰাইব মাই ডিয়াৰ ভিউৱাৰ্ছ। এয়া সকলো মশলা দিলোঁ। এভাৰেষ্টৰ চিকেন মশলা দিলোঁ আৰু গোটা জিৰা বনি লৈছিলোঁ, ভাজি লৈছিলোঁ আৰু অলপ থেতেলিয়াই থৈছিলোঁ। সেয়া দিলোঁ, এয়া আলু, চয়াবিন আৰু পিঁয়াজটো ৰঙচুৱা কৰি ভাজি লৈছিলোঁ আৰু অলপ গৰম মছলা। গৰম মছলা এতিয়া হেৰি এগখিনি দি দিম, ভাজি লোৱা এগখিনি। সেই আলু সিজাই লোৱা আছিল ধুনীয়াকৈ, নতুন আলু। অলপ সময়তে হৈ যাব। চয়াবিনখিনিও গৰম পানীৰে ধুই লৈছিলোঁ। এনেইটোতো বহুতবাৰ ধুইছোঁ, গৰম পানীত ভিজাই পেলাই 8-10 বাৰ ধুই লৈছোঁ। আলুবোৰো গোটাকৈ পথাৰতে ধুই তাৰপিছত হেৰি কৰিছোঁ, বইল কৰিছোঁ পথাৰতে ধুই পেলাই। আৰু অলপ পানী দিব লাগিব, কাৰণ আলুৰে পানী হোৱা। আৰু অকণমান পানী দিব লাগিব। এয়া কণীখিনি, ডিমখিনি দি দিলোঁ একখিনি, যিহেতু আজি বেলেগ দালি চালি নাজানো, এইটো গ্ৰেভিৰে খাব লাগিব। মানে কথা লাষ্টত কৈ গ'লে এটা হাতেৰে ফোন কৰি ভিডিঅ' কৰা বৰ দিগদাৰ। আৰু অলপ পানী দি দিম, হৈয়ে যাব আৰু, বেছি টাইম নালাগে এইবিলাক বইল কৰি ল'লে। থেংক ইউ ফৰ ৱাচিং মাই ডিয়াৰ ভিউৱাৰ্ছ, প্লিজ লাইক ছাবস্ক্ৰাইব। লাষ্টৰ অকণমান দেখাই আছোঁ আৰু, পিছে একদম বক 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 বক, ইমান বেছি জুইও দিয়া নাই, একদম মিডিয়ামতকৈ কমতহে ৰাখিছিল। এনেই সিজিয়ে গৈছিল, এনেই অলপ সোৱাদৰ কাৰণে ৰাখিলোঁ আৰু। বক বক এতিয়া অফ কৰি দিম আৰু। বক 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 বক, বৰ ভাল পাওঁ মই আলু কণী আৰু চয়াবিনৰ। চয়াবিন আলু খালিকৈ বনাই খাওঁ, কিন্তু কণী দিলে মই মানে এগ দিলে খুব ভাল পাওঁ আৰু, ডিম দিলে। থেংক ইউ ফৰ ৱাচিং।